মধ্যযোৰহাট প্ৰাথমিক শিক্ষক সম্মিলনীৰ উদ্যোগত মুঠ 6টা কেন্দ্ৰত প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত। মধ্যযোৰহাট শিক্ষাখণ্ডৰ অধীনস্থ মধ্যযোৰহাট প্ৰাথমিক শিক্ষক সন্মিলনীৰ উদ্যোগত আজি শিক্ষাখণ্ডৰ অধীনৰ প্ৰায় 1200 ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণেৰে মুঠ 6টা কেন্দ্ৰত এক প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে 2019 চনৰ পৰাই মধ্যযোৰহাট শিক্ষক সন্মিলনীয়ে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উৎকৰ্ষ সাধনৰ অৰ্থে এই পৰীক্ষা অনুষ্ঠিত কৰি আহিছে। বিশেষকৈ এই পৰীক্ষাত OMR চিটৰ সংযোজনে ছাত্ৰ ছাত্ৰীসকলৰ অনাগত দিনত বিশেষ সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰিছে। ইপিনে এই পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰি উত্তীৰ্ণ হোৱা ক্ৰমান্বয়ে 20গৰাকী ছাত্ৰ ছাত্ৰীক নিৰ্বাচন কৰি মানপত্ৰ, স্মাৰক পত্ৰ আৰু নগদ ধন প্ৰদান কৰা হ'ব আৰু সৰ্বোচ্চ নম্বৰ লাভ কৰা পৰীক্ষাৰ্থীগৰাকীক বৰ্ষশ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে নামাকৰণ কৰাৰ লগতে আগন্তুক বৰ্ষটোৰ বাবে সম্পূৰ্ণ পঢ়াৰ খৰচ বহন কৰিব বুলি জানিব পৰা গৈছে। যোৰহাট প্ৰাথমিক শিক্ষক সন্মিলনীৰ উদ্যোগত আজি 19 মাৰ্চ তাৰিখে প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত হৈছে। মধ্যযোৰহাট প্ৰাথমিক শিক্ষক সন্মিলনীৰ অন্তৰ্গত মুঠ 6টা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হৈছে। 1200 ছাত্ৰ ছাত্ৰী এই পৰীক্ষাত অৱতীৰ্ণ হৈছে। উল্লেখ্য যে 2019 চনতে আৰম্ভ কৰা এই পৰীক্ষাই ল'ৰা ছোৱালীৰ মাজত এটি মানসিকভাৱে উন্নতি সাধনত এই পৰীক্ষাই যথেষ্ট সহায় কৰিছে আৰু OMR চিট আৰু লিখিত এই দুয়োটা পদ্ধতিত এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছে আৰু সৰ্বোচ্চ নম্বৰ লাভ কৰা ক্ৰমান্বয়ে 20টা পজিশ্যন ইয়াত নিৰ্বাচন কৰা হ'ব আৰু এই 20টা পজিশ্যন লাভ কৰা ছাত্ৰ ছাত্ৰীসকলক মানপত্ৰ, নগদ ধন আৰু স্মাৰক প্ৰদান কৰা হ'ব প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰা। আৰু সৰ্বোচ্চ নম্বৰ লাভ কৰা ছাত্ৰ বা ছাত্ৰীগৰাকীক বৰ্ষশ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে তেওঁক নামাকৰণ কৰা হ'ব আৰু লগতে তেওঁ গোটেই বৰ্ষটোৰ পঢ়াৰ ক্ষেত্ৰত যি খৰচ সেই খৰচো ব্যয় কৰা হ'ব। গতিকে আৰু এটা কথা আমি উল্লেখ কৰিব পাৰোঁ যে আমাৰ এই ইয়াত সমুদায় যি খৰচ সেই খৰচ আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াত যোগান ধৰিছে। গতিকে আমি আজি বিশেষকৈ মধ্যযোৰহাট প্ৰাথমিক শিক্ষক সন্মিলনীৰ বাবে এটি উল্লেখনীয় দিন এই 2023 বৰ্ষৰ 19 মাৰ্চ তাৰিখটোত আজি সকলোতেই এই পৰীক্ষা যেতিয়া অনুষ্ঠিত হৈছে 6টা কেন্দ্ৰত আৰু আমি এটা কথা আজি অনুভৱ কৰিছোঁ আৰু আমাৰ টিয়কৰ এই কেন্দ্ৰটোতো আমি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ এই পৰীক্ষা নিয়াৰিকৈ পৰিচালনা কৰিবৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলো ইয়াত উপস্থিত হৈছে।